Hi everyone. Our emotions khini ami jiman store kori rakho no hetu eta time ot ki ho jay pain hoi jay dukh tumi jiman jama kori jaba tumar emotions khini eta time ot pura phutibo kintu bahut beya ke buji paisa na hekane jiman para tumar emotions khini pura deeply feel koribai তুমি জিমান এভয়েড কৰিবা তোমাৰ ইমোশনস খিনি স্টোৰ হৈ গৈ থাকে আজি তুমি হাজাৰটা বলে ইমোশনস ফিল কৰিলা হেতুটো তুমি ৰিলিজ নকৰিলা স্টোৰ হল কাইলে আকৌ হেৰি ইমোশনস এনেকুৱা আহিছে তুমি বলে হেতু ফিল কাৰণে থৈ দিলা তেনেকৈ জমা হৈ যায় নে না যায় হয় নাই কিন্তু কি হৈ যায় বেছি জমা হৈ গৈ থাকিলে হেতু ফুটি ওলাই আহে নে নাহে আহে আৰু হে ফুটি ওলাই আহিলো আমাৰ ইমোশনস খিনিক আমি কেনেকৈ ধৰিব পাৰো জানানে যেতিয়া আমাৰ কাৰোবাৰ লগত ৰিলেচন বেয়া হয় হয়নে নহয় যেতিয়া আমাৰ হেলথ বেয়া হয় ফিজিক্যাল হেলথ তেতিয়া হয় যেতিয়া আমাৰ মুড বেয়া হয় আমাৰ স্বভাৱটো বেলেগ হৈ যায় হয়নে নহয় হে তেনেকুৱা ব্ৰড দেখা দিয়ে আমাৰ সাপ্ৰেছড ইমোশনস খিনি মানে সাপ্ৰেছ নকৰিবাই উলিয়াই দিলে একো বেয়া নহয় হয় অলপ কষ্ট হয় বাৰু যে ইমানখিনি যে মোৰ দবি আছে সেইখিনিক মই কেনেকৈ সন্মুখীন হ'ম হয়নে নহয় সেইটো কাৰণে ভয় লাগে হয়নে নহয় সেইকাৰণে ফিল কৰিবা ফিল কৰাত একো তোমাৰ পইচা নাযায় নহয় বোলে ফিল কৰিছোঁ বোলে তোমাৰ পকেটৰ পৰা বোলে পইচা গৈছে তেতিয়াও বেলেগ কথা আমাৰ ইমোশনস খিনিক ফিল কৰিবৰ কাৰণে একো এটকাও দিব নালাগে পুৰা ফ্ৰী অফ কষ্ট বুজি পাইছা নাই আমাৰ ভগৱানে আমাৰ ইমোশনস খিনি পুৰা ফ্ৰী অফ কষ্ট ফিল কৰিবলৈ দিছে তোমাৰ যেনেকুৱা ইমোশনস ফিল কৰিবলৈ মন নাই যোৱা তুমি ফ্ৰীলি ফিল কৰিব পাৰা বুজি পাইছা নাই আৰু হেতু নহয় যে মই ইমোশনস খিনি ফিল কৰিলে মই বেয়া হৈ যাম নেকি উইক হৈ যাম নেকি তেনেকৈ নাভাবিবা তুমি তোমাৰ যিমান ইমোশনস খিনি ফিল কৰিবা ন তুমি নিজে ৰিলিজ ফিল কৰিবা বহুত লাইট ফিল কৰিবা একো এভয়েড নকৰিবা ইচ এণ্ড এভৰি টাইম তোমাৰ ইমোশনসৰ প্ৰতি ন তুমি বহুত এৱেৰ হৈ থাকিবা এতিয়াৰ পৰা আৰু এতিয়াৰ পৰা যদি কিবা এনেকুৱা ইমোশনস আহে তুমি কি কোৱেশ্চন কৰিবা জানানে ফাৰ্ষ্টত যে মই এনেকুৱা কি এভয়েড কৰিছোঁ মই কৈ আছোঁ বাৰু কি হেৰি কৰিব লাগে ফাৰ্ষ্টত ওকে ফাৰ্ষ্টত তুমি এনেকৈ নিজকে কুৱেশ্যন কৰিবা যে মই এনেকুৱা কি ইমোশনস এভয়েড কৰিছোঁ লেটলি তুমি ফাৰ্ষ্ট এনেকৈ কুৱেশ্যন কৰিবা তাৰপিছত ছেকেণ্ড তুমি কি কৰিবা সেইটো কুৱেশ্যন কৰাৰ পিছত চকু বন্ধ কৰিবা আৰু ডিপলি তোমাৰ উশাহটো হেৰি ফিল কৰিবা উশাহ নিয়া আৰু উশাহ এৰা সেইখিনি ফিল কৰিবা পুৰা তাৰপিছত তোমাৰ যোনটো ইমোশনস আহিছে সেইখিনিক ন একো জাজ নকৰাকৈ উইদাউট এনি জাজমেণ্ট সেইখিনিক ফিল কৰিবা সেইটো টাইমত নক'বা মই কিয় এনেকুৱা ফিল কৰিছোঁ মই মানে এনেকুৱাও ফিল কৰোঁ মই ইমান বেয়া তেনেকুৱা নকৰিবা একো জাজ নকৰিবা জাষ্ট বহিবা নিজৰ সেই ইমোশনসখিনিৰ লগত আৰু ফিল কৰিবা পুৰা ডিপলি কান্দিব মন গৈছে কান্দিবা বুজি পাইছা নাই সেই বুলি তুমি বেয়া হৈ নোযোৱা বা হেৰি হৈ উইক হৈ নোযোৱা আকৌ ফিল কৰিবা সেইখিনি তাৰপিছত সেই ইমোশনসখিনিক তুমি লেবেল কৰিবা যে ৰাইট নাও এতিয়া যে মই এইটো ফিল কৰিছোঁ খং হয়নে ছেড মানে মন বেয়া লাগিছেনে কেনেকুৱা ধৰণৰ বেয়া লাগিছে যিয়ে নহয় কান্দিব মন গৈছে সেইবোৰ ক'বা লেবেল কৰিবাই যেতিয়া আমি সেইটো লেবেল কৰোঁ ন তেতিয়া আমাৰ মাইণ্ডে কি কয় ভাবে যে মানে এইটো মই কিবা চিনি পোৱা হেৰিয়ে আহিছে তেনেকৈ আমাক কোঅপাৰেট কৰে কিন্তু মাইণ্ডে ট্ৰাই কৰিবা আৰু সেই ইমোশনসখিনি ন পুৰা ফিল কৰিছা যে তাৰপিছত চাবা অলপ পিছতে ন সেইখিনি নিজে গুচি যাব কিন্তু তুমি সেইটো ধৰি নাৰাখিবা আকৌ বুজি পাইছা নাই ধৰি নাৰাখিবা মানে মই কেনেকৈ ক'ম এতিয়া ফিল কৰিছা সেইটোতে কিয় এনেকুৱা সেইবোৰ নকৰিবা ফিল কৰিছা আৰু ৰিলিজ হ'বলৈ দিবা নিজে গুচি যাব আমি জাষ্ট এটা অবজাৰ্ভাৰৰ নিচিনাহে কাম কৰিব লাগে ইয়াত অবজাৰ্ভ কৰিব লাগে যে এতিয়া মই কি ইমোশনস ফিল কৰিছোঁ মুঠতে এতিয়াৰ পৰা এভয়েড নকৰিবা তোমাৰ সাপ্ৰেছড কৰা ইমোশনসখিনি বুজি পাইছা ৰিলিজ কৰিবা
লাইফত হেপী হ'ব বিচাৰা তাৰ কাৰণে তোমাৰ ইমোশ্যনছখিনি উলিয়াব লাগিব নহ'লে কি হ'ব কৈছোঁ মই ৰিলেশ্যনশ্বিপত প্ৰব্লেম দিবই তোমাৰ মুড আমাৰ ইমোশ্যনছৰ ওপৰতে ডিপেণ্ড হয় আমাৰ মুড কেনেকুৱা হ'ব হয় নহয় এদিন ভাল থাকোঁ এদিন বেয়া থাকোঁ এদিন বহুত কনফিডেণ্ট ফিল হয় এদিন বহুত বেয়া ফিল হয় নট বেয়া ডাউট কৰোঁ হয়নে নহয় চব আমাৰ ইমোশ্যনছৰ কাৰণে হয় তুমি যিমান দবাই থ'বা তোমাক ইমোশ্যনছখিনি ইমান নচুৱাই থাকিব তোমাৰ সেই হেৰিখিনি ইমোশ্যনছ দবাই থোৱা ইমোশ্যনছখিনি বুজি পাইছা নাই সেইকাৰণে ৰিলিজ কৰিবা আৰু মই যোনবোৰ কৈছিলোঁ তেনেকৈ কৰিবা ঠিক আছে